এই মুহূৰ্তত লৈ আহিছো এটা অতি উদ্বেগজনক খবৰ। আপুনিও কোভিড ভেকচিন লৈছিল নেকি? যদি আপুনিও কোভিড ভেকচিন লৈছিল তেনেহলে আপোনাৰ জীৱনলৈ নামি আহিব পাৰে শংকা। যেতিয়া আচলতে কোভিড পেণ্ডেমিক আৰম্ভ হৈছিল তেতিয়া বিশ্বত দিয়া হৈছিল এটা কোভিড ভেকচিন, আৰু যিসকল লোক কোভিডত আক্ৰান্ত হৈছিল বা যিসকল লোক জ্বৰ কাহ চৰ্দি অৰ্থাৎ কোভিডৰ যোনসমূহ লক্ষণ আছিল সেই লক্ষণসমূহে যোনসমূহ লোকৰ শৰীৰত দেখা দিছিল সেই লোকসকলেও কিন্তু সেই সময়ত কোভিড ভেকচিন লৈছিল। আৰু যেতিয়া তেওঁলোকে কোভিড ভেকচিন লৈছিল তেতিয়া কিছু পৰিমাণে তেওঁলোক সেই অসুখৰ পৰা অৰ্থাৎ সেই যি শাৰীৰিক তেওঁলোকে অসুস্থতা দেখিছিল সেই অসুস্থতাৰ পৰা কিন্তু কিছু পৰিমাণে সকাহ পাইছিল। কিন্তু এতিয়া দিনক দিনে আচলতে কোভিড ভেকচিনক লৈ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে। আমি গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব, কিয়নো এতিয়া কোভিড ভেকচিনক লৈ এক উদ্বেগজনক তথ্য প্ৰকাশ পাইছে। কৰোনাৰ ভেকচিনক লৈ এতিয়া পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। ভেকচিন লোৱাৰ পিছতেই বহু লোকে সন্মুখীন হৈছে শাৰীৰিক সমস্যাৰ। যদি আপুনিও ভেকচিন লৈছিল বা আপোনাৰ পৰিয়ালৰ যদি কোনো লোকে এই কোভিড ভেকচিন লৈছিল তেনেহ'লে হয়তো আপোনালোকৰ পৰিয়ালৰ লোকসকলেই অথবা আপোনালোকেও হয়তো বিভিন্ন ধৰণৰ এইকেইটা দিনত শাৰীৰিক সমস্যাত ভুগি আহিছে। আৰু যিসকল লোকে কোভিড ভেকচিন লৈছিল সেই কোভিড ভেকচিন লোৱাসকলৰ হ'ব পাৰে হাৰ্ট এটেক আৰু ব্ৰেইন ষ্ট্ৰক কৰাৰো কিন্তু পূৰ্ণ সম্ভাৱনা আছে। এটা অতি উদ্বেগজনক খবৰ জনাই দিয়াৰ চেষ্টা কৰিছোঁ। কোভিডৰ সময়ত এই ভেকচিন দিয়া হৈছিল বিশ্বত, আৰু এই বিশ্বত যেতিয়া এই কোভিডৰ ভেকচিন দিয়া হৈছিল তাৰ পিছতে বহু লোকৰ যি শাৰীৰিক অসুস্থতা আছে সেই শাৰীৰিক অসুস্থতা সেই সময়ত কিন্তু সকাহ পোৱা দেখিবলৈ পোৱা গৈছিল। আৰু কোভিচিল্ড নিৰ্মাণ কৰা প্ৰতিষ্ঠানটোৱে এতিয়া স্বীকাৰ কৰিছে যে পাৰ্শ্বক্ৰিয়াৰ কথা ব্ৰিটেইনৰ উচ্চ ন্যায়ালয়ৰ আগত স্বীকাৰ কৰিছে এই প্ৰতিষ্ঠানটোৱে। আমি এটা অতি গুৰুত্বপূৰ্ণ খবৰ জনাই দিয়াৰ চেষ্টা কৰিছোঁ। কৰোনাৰ ভেকচিনক লৈ এতিয়া পোহৰলৈ ওলাই আহিছে ভয়ংকৰ তথ্য। ভেকচিন লোৱাৰ পূৰ্বেই বহু লোকে সন্মুখীন হৈছে শাৰীৰিক সমস্যাৰ। কোভিড ভেকচিন লোৱাসকলৰ বাবে ভয়ংকৰ খবৰ বুলি ক'ব লাগিব। ভেকচিন নিৰ্মাণকাৰী কোম্পানী এতিয়া আদালতত স্বীকাৰ কৰিলে পাৰ্শ্বক্ৰিয়াৰ কথা। ভেকচিন লোৱাৰ পিছতেই বহু লোকে সন্মুখীন হৈছে শাৰীৰিক সমস্যাৰ, বহু লোক সন্মুখীন হৈছে। আমি জনাই যাবলৈ বিচাৰিছোঁ কোভিড ভেকচিনৰ ফলত ভয়ংকৰ পাৰ্শ্বক্ৰিয়া আৰু আদালতত স্বীকাৰ কৰিলে ভেকচিন প্ৰস্তুতকাৰী কোম্পানী। এটা অতি উদ্বেগজনক খবৰ জনাই দিয়াৰ চেষ্টা কৰিছোঁ, কিয়নো ব্ৰিটেইন উচ্চ ন্যায়ালয়ৰ আগত এই কথা স্বীকাৰ কৰিছে প্ৰতিষ্ঠানটোৱে। জনাই যাবলৈ চেষ্টা কৰিছোঁ যিহেতু কোভিড পেণ্ডেমিক যেতিয়া আৰম্ভ হৈছিল সেই কোভিডৰ সময়তে এই ভেকচিন দিয়া হৈছিল, আৰু কোভিচিল্ড ভেকচিন লোৱাসকলৰ বাবে এক অতি ভয়ংকৰ খবৰ বুলি ক'ব লাগিব। ভেকচিন নিৰ্মাণকাৰী কোম্পানী এষ্ট্ৰাজেনেকাই নিজেই ঘোষণা কৰিছে এই কথা। ব্ৰিটেইনৰ উচ্চ ন্যায়ালয়ৰ আগত এই কথা স্বীকাৰ কৰিছে ভেকচিন প্ৰস্তুতকাৰী কোম্পানীটোৱে। এটা অতি উদ্বেগজনক খবৰ। আৰু সেই যোনসকল লোকে সেই ভেকচিন লৈছিল সেই ব্যক্তিজনৰ ষ্ট্ৰোক, হৃদযোগৰ বিফলতা এইসমূহ সমস্যাই দেখা দিব পাৰে। আৰু এই সন্দৰ্ভত UK আদালতত চলি আছে এক গোচৰ। কোভিচিল্ড ভেকচিন লোৱাৰ পিছতেই মৃত্যু হোৱাসকলে দাবী কৰিছে এতিয়া ক্ষতিপূৰণ। যিহেতু কোভিড হওঁতে বহু লোকে মৃত্যু খাবতি ল'বলগীয়া হৈছিল এই কোভিডৰ বাবে, আৰু কোভিচিল্ড ভেকচিন লোৱাৰ পিছতেই মৃত্যু হোৱাসকলে দাবী কৰিছে এতিয়া ক্ষতিপূৰণ। আমি জনাই যাবলৈ বিচাৰিছোঁ শীঘ্ৰে ভাৰততো এই সন্দৰ্ভত গোচৰ ৰুজু হোৱাৰ সম্ভাৱনা আছে। ডাঙৰ খবৰ বুলি ক'ব লাগিব তথা উদ্বেগজনক খবৰ, কিয়নো কোভিচিল্ড ভেকচিন লোৱাসকলৰ বাবে এই খবৰ এক অতি ভয়ংকৰ খবৰ। যদি আপুনিও কোভিচিল্ড লৈছিল কোভিডৰ সময়ত তেনেহ'লে আপোনালোকৰ বাবে এই খবৰ, কিয়নো কৰোনাৰ ভেকচিনক লৈ এতিয়া পোহৰলৈ আহিছে ন তথ্য। ভেকচিন লোৱাৰ পিছতেই বহু লোক সন্মুখীন হৈছে শাৰীৰিক সমস্যাৰ। যিহেতু যেতিয়া কোভিড পেণ্ডেমিক আৰম্ভ হৈছিল, কোভিড পেণ্ডেমিক আৰম্ভ হওঁতে ভাৰতৰে নহয় বিশ্বৰে বহু লোক কোভিডত আক্ৰান্ত হৈছিল, আৰু কোভিডত আক্ৰান্ত হৈ বহু লোক নিহত হোৱাৰো খবৰ আমি আপোনালোকৰ আগত সম্প্ৰচাৰ কৰিছিলোঁ। সমান্তৰালকৈ বিশ্বতেই হওক বা দেশতে হওক বা ৰাজ্যতেই হওক বহু লোক এই কোভিডৰ সন্মুখীন হৈছিল। বহু লোকৰ যদিও কিছু লোকৰ কোভিড হৈছিল, আন কিছু লোক যিসকল লোক গাঁৱত বাস কৰিছিল অৰ্থাৎ চহৰতে বাস কৰা লোকসকলে জ্বৰ হৈছিল, কাহ হৈছিল, পানী লগা হৈছিল, গাৰ বিষ হৈছিল, ডিঙি বিষ হৈছিল, এক প্ৰকাৰে ক'বলৈ গ'লে সেইসমূহো কোভিডৰে কিছু কিছু লক্ষণ। আৰু এই লক্ষণখিনি দেখা দিয়াৰ পিছত তেওঁলোক চিকিৎসকৰ ওচৰলৈ গৈছিল, আৰু চিকিৎসকে এই যি কোভিচিল্ড ভেকচিনটো তেওঁলোকক দিছিল, যেতিয়া কোভিচিল্ড ভেকচিন চিকিৎসকে তেওঁলোকক দিছিল অৰ্থাৎ যিহেতু কাৰ্যালয়বিলাকত কোভিড পেণ্ডেমিকৰ সময়ত বহু কাৰ্যালয় নিৰ্মাণ কৰা হৈছিল, আৰু সেই কাৰ্যালয় নিৰ্মাণ কৰাৰ সময়ত যেতিয়া
কোভিড ভেকচিন দিয়া হয়েছিল আর সেই ভেকচিনটির নাম আছিল কোভিশিল্ড কোভিশিল্ড ভেকচিনটি দিয়ার পিছত সেই ব্যক্তিজন অর্থাৎ সেই লোকসকলে সেই বেমারের বহু রূপে বহু গুণে পরিত্রাণ পাইছিল আর সকাহ পাইছিল কিন্তু তার পিছতেই করোনার ভেকচিনক লো এটা ন ন তথ্য পোহরলে আহিছে আর সেই পোহরলে যেহেতু ভয়ঙ্কর তথ্য পোহরলে আহিছে বলে কব লাগিব ভেকচিন যে সকল লোকে লৈছিল ভেকচিন লওয়ার পিছতেই বহু লোকেই সম্মুখীন হয়েছে শারীরিক সমস্যা ইয়াতে উল্লেখ করব লাগিব যে যখন লোকর আগতে সুগার আছিল হাই ব্লাড প্রেসারের সমস্যা আছিল তেওঁলোকে আগর সময়সোৱাত ঠিকই আছিল কিন্তু যেতিয়া কোভিড পেন্ডামিক আরম্ভ হল তেওঁলোকে যেতিয়া কোভিশিল্ড ভেকচিনটো তেওঁলোকৰ শরীরত ললে তার পিছতেই কিন্তু তেওঁলোকে শারীরিক সমস্যার সম্মুখীন হয়েছে আর ইয়াক লৈ কিন্তু সামাজিক মাধ্যমতে হোক বা আদালততে হোক বিভিন্ন ঠাইত এই সমূহক লৈ গোচর চলি আছে তার সমান্তরালকৈ কিন্তু এটা করোনা ভেকচিনক লৈ ভয়ঙ্কর তথ্য পোহরলৈ আহিছে এটা অতি উদ্বেগজনক খবর বলে কব লাগিব কিয়নো ব্রিটেইনের উচ্চ ন্যায়ালয়ত আগত এই কথা স্বীকার করেছে এটা প্রতিষ্ঠানটোৱে যোনটো প্রতিষ্ঠানে কোভিশিল্ড নির্মাণ করেছিল যোনটো প্রতিষ্ঠানে কোভিশিল্ড নির্মাণ করেছিল সেই কোভিশিল্ড নির্মাণ করা প্রতিষ্ঠানটো এতিয়া ব্রিটেইনের উচ্চ ন্যায়ালয়ের আগত এই কথা স্বীকার করেছে তাক লৈ কিন্তু এতিয়া সমগ্র বিশ্বজুড়ি চর্চা হয়েছে যেতিয়া কোভিড পেন্ডামিক আরম্ভ হয়েছিল কোভিড পেন্ডামিক আরম্ভ হওয়ার লগে লগে এই যে প্রতিষ্ঠানটোৱে কোভিশিল্ড নামৰ এটা ভেকচিন উলিয়াইছিল আর যেটা ভেকচিন গ্রহণ করে যদি হিউম্যান বডি বহুখিনি বেমার আছিল যদিও বেমার থাকাখিনিও ভাল হওয়া পরিলক্ষিত হয়েছিল তার পিছতেই লোকসকলের মনত আনন্দ হয়েছিল ফূর্তি হয়েছিল যে মই কোভিশিল্ড ভেকচিন ললো কোভিশিল্ড ভেকচিন লওয়ার পিছত মোৰ জ্বর কাহ পানি লগা ডিঙির বিষ এই সমূহৰ পৰা মই পৰিত্ৰাণ পালো কিন্তু তার পিছতেই এতিয়া যেহেতু করোনার ভেকচিনক লৈ এতিয়াও আদালতত গোচর চলি আছে গোচর চলি থকার পিছত কিন্তু এটা ভয়ঙ্কর তথ্য পোহরলে আহিছে এক অতি উদ্বেগজনক ঘটনা আমি জানাই যাবলৈ চেষ্টা কৰিছো ভেকচিন যে সকল লোকে লৈছিল সেই ভেকচিন লওয়া লোকসকলে সন্মুখীন হয়েছে এতিয়া শারীরিক সমস্যার ভেকচিন লওয়া লোকসকলের হার্ট এটেক হব পাৰে ভেকচিন লওয়া লোকসকলক ব্রেইন স্ট্রোক হব পাৰে কিন্তু বহুখিনি সামাজিক মাধ্যমত যেসমূহ আজিকালি পোস্ট শেয়ার হয়ে থাকে সেই পোস্ট শেয়ার করাত কিন্তু বহুলোকে এই কথাও মন্তব্য করেছে যে কারোবার যদি আগতে সুগার আছিল হাই ব্লাড প্রেসারের সমস্যা আছিল তেওঁলোক কিন্তু কোভিশিল্ড ভেকচিন লওয়ার পিছত তেওঁলোকৰ বডিত সেই যিটো ভেকচিনটো লৈছিল সাপোর্ট করা নাছিল আর সাপোর্ট নকৰাৰ বাবে তেওঁলোকে কিন্তু মৃত্যু খাবতে লবলগীয়া হয়েছিল তার সমান্তরালকৈ কিন্তু করোনা ভেকচিনক লৈ এটা ভয়ঙ্কর তথ্য পোহরলে আহিছে তার পিছতে সমগ্র বিশ্বজুড়ি চর্চা আরম্ভ হয়েছে ভেকচিনের সময়ত যেতিয়া কোভিড হয়েছিল কোভিড পেন্ডামিকর সময়ত এই ভেকচিন দিয়া হয়েছিল আর ভেকচিন দিয়া হয়েছিল বিশ্বত আর তার পিছতেই কিন্তু এটা ব্রেইন স্ট্রোক হওয়ার পূর্ণ সম্ভাবনা ব্যক্ত করেছে কোভিশিল্ড যেটো কোম্পানিয়ে প্রতিষ্ঠা মানে নির্মাণ করেছিল কোভিশিল্ড যেটো ভেকচিন সেই ভেকচিনটো যোনটো কোম্পানিয়ে প্রতিষ্ঠা করেছিল সেই প্রতিষ্ঠানটোৱে নিজে স্বীকার করেছে পার্শ্বক্রিয়ার কথা ব্রিটেইনের উচ্চ ন্যায়ালয় যেহেতু গোচরটো চলি আছে আর ব্রিটেইনের উচ্চ ন্যায়ালয়ের আগত এই কথা স্বীকার করেছে প্রতিষ্ঠানটোৱে